তো আজি অসম পুলিচৰ সাব ইনস্পেক্টৰ এক্সাম যিহেতু কেনচেল হৈছে, ইয়াক লৈ বহুতৰে প্ৰশ্ন হৈ আছে যে নেক্সট কেতিয়া হ'ব পাৰে। তো আজি এই ভিডিঅ'টোত আমি সেই বিষয়ে আলোচনা কৰিম, লগতে আপোনালোকে এই ক্ষেত্ৰত কি কি মতামত জনাব বিচাৰে সেইটো কমেণ্ট কৰি জনাব। তো প্ৰথমতে মই জনাব বিচাৰোঁ যে আমি যোৱা আঢ়ৈ বছৰ ধৰি অপেক্ষা কৰি আছিলোঁ অসম পুলিচৰ সাব ইনস্পেক্টৰ এক্সামৰ কাৰণে, আৰু আজি ধুনীয়াকৈ সকলোখিনি ধুনীয়াকৈ হৈ গৈছিলে। কিন্তু প্ৰায় 20-25 মিনিট যোৱাৰ পিছত, হয়তো কিছুমান চেণ্টাৰত এঘণ্টা পিছতো হ'ব পাৰে, কিন্তু আমি জনাত 20-25 মিনিট পিছতে আহি খবৰ দিলে যে কোনোবা ঠাইত পেপাৰ লিক হৈছে আৰু এক্সামটো কেনচেল হৈছে। তো এই যিটো প্ৰক্ৰিয়া হৈ গ'ল, যিটো ঘটনা আজি হৈ গ'ল, এইটোৱে যথেষ্টখিনি দুখ দিছে আচলতে ক'বলৈ গ'লে। কাৰণ আমি সকলোৱে যথেষ্ট দূৰৰ পৰা গৈছোঁ, নিজৰ খৰচ হৈছে বা সময়খিনিও লোকচান হৈছে, তাৰোপৰি এক্সাম ডেট পিছুৱাই যোৱা মানে যথেষ্টখিনি নিৰাশা হোৱা যায়। আৰু অলৰেডি যিহেতু আঢ়ৈ বছৰ গৈছে, তো চাওক এই ক্ষেত্ৰত অকণমান হ'লেও এটা শলাগ ল'বলগীয়া বিষয় যে এক্সাম পেপাৰ আউট হোৱাৰ কাৰণে এক্সামটো কেনচেল কৰি দিছে। তো সেইটো ভাল কথা, কিন্তু আমি যদি গম পাওঁ যে পিছত এক্সাম পেপাৰ কোনোবা ঠাইত লিক হৈছিলে তথাপি এক্সামটো কেনচেল কৰা নাই, তেনেহ'লে আৰু বেছি বেয়া লাগিল হয়। হ'লেও এনেকুৱা হ'ব নালাগিছিলে, যিহেতু এইটো এটা যথেষ্ট ডাঙৰ ৰিক্ৰুটমেণ্ট ক'বলৈ গ'লে। তাতে আটাইতকৈ ডাঙৰ যিটো ছিষ্টেম হয় আমাৰ, এই ছিষ্টেমৰ ৰক্ষকসকলৰ যিটো এক্সাম, এই এক্সামটোতেই এনেকুৱা ধৰণৰ বিসংগতি হ'লে যথেষ্ট বেয়া লাগে। তো চাওক 597টা পোষ্ট আছিলে আমাৰ, আৰু ইয়াতে অফিচিয়েল এখন লেটাৰ ইতিমধ্যে পাব্লিছ কৰিছে, আৰু এইখন চাওক ইয়াতে কৈছে যে এক্সামটো কেনচেল কৰা হৈছে, এইবোৰ সকলোকে গমেই পাইছে, আৰু নেক্সট মাহৰ ভিতৰতে ইয়াৰ নতুন ৰিটাৰ্ণ টেষ্টৰ ডেট ঘোষণা কৰিব। তো সকলোকে কৈছে যে আগন্তুক যথেষ্টখিনি ভাল পদক্ষেপ লোৱা হ'ব যাতে তেনেকুৱা ধৰণৰ নহয়। তো আমি সেইটোৱে আশা কৰোঁ যাতে বাৰে বাৰে তেনেকুৱা নহয়, যিহেতু বৰ্তমান সময়ত APDCL বা অন্যান্য এক্সামবিলাক ওলমি আছে, সেইবিলাকৰ ৰিজাল্ট ঘোষণা কৰিব পৰা নাই এনেকুৱা ধৰণৰ বিভিন্ন বিসংগতিৰ কাৰণে। তো যেন নেক্সট টাইম কোনো এক্সামতে তেনেকুৱা নহয়, তেনে ক্ষেত্ৰত চৰকাৰে আগভাগ লোৱাটো প্ৰয়োজন বা সতৰ্ক হ'ব লাগে, তো যেন আমাৰ দৰে নিবনুৱাবিলাকক পুনৰ নিৰাশ নকৰে। তাৰ কাৰণে সকলোলৈকে অনুৰোধ চৰকাৰৰ, ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।